ইউটিউব চেনেল বন্ধুসকল, স্বাস্থ্যভাগৰ ফলৰ পৰা যিটো হতে গেট ফ'ৰ পৰীক্ষাটো বহুত দিন ধৰি হোৱা নাই বন্ধুসকল। বানপানীৰ ফলত বাৰবাৰকৈ পোষ্টপন হৈছে, কিন্তু তাৰ মাজতে বহুতো ভাল খবৰ যে গেট থ্ৰী গেট ফ'ৰ নন টেকনিকেল ভেকেঞ্চি এতিয়া নতুনকৈ ভেকেঞ্চি মুকলি হৈছে বন্ধুসকল। আৰু এইটো ভিডিঅ'ত মই জনাই দিম গেট ফ'ৰ পৰীক্ষা হতে নতুনকৈ হতে ভেকেঞ্চি মুকলি হৈছে বন্ধুসকল। আৰু আপোনাৰ এইটো ভেকেঞ্চি কেতিয়া পৰীক্ষাটো অনুষ্ঠিত হ'ব, কিমান তাৰিখৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব বন্ধুসকল, কিমান ভেকেঞ্চি আছে, ফুল ডিটেইলছ মই এইটো ভিডিঅ'ৰ জৰিয়তে জনাই দিম বন্ধুসকল। ভিডিঅ'টো ভালকৈ চাব। আৰু ইতিমধ্যে গেট ফ'ৰ ভেকেঞ্চি ফলৰ পৰা তিনিটা ভেকেঞ্চি মুকলি হৈছে। আৰু এইটো ভেকেঞ্চি হাততে এপ্লাই ষ্টাৰ্ট হ'ব বন্ধুসকল হাততে 26/12 হাততে 26 ডিচেম্বৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব। গেট ফ'ৰ যিদিনাৰ পৰা ষ্টাৰ্ট হ'ব আৰু যিদিনা শেষ হ'ব, গেট থ্ৰীটো তেনেকুৱা হ'ব, নন টেকনিকেল তেনেকুৱা হ'ব, এটা ডেটতে এপ্লাই হ'ব, বাক বাকে এপ্লাই হ'ব, কোৱালিফিকেশ্যন বেলেগ বেলেগ। আপুনি হাততে গেট ফ'ৰ যিটো ভেকেঞ্চি এইটো 8 পাছৰ পৰা এপ্লাই কৰিব পাৰিব। আপুনি যদি 10 পাছ হয় আপুনি গোটেইকেইটা ভেকেঞ্চিতে এপ্লাই কৰিব পাৰিব। 12 পাছলৈ এপ্লাই কৰিব পাৰিব, 8 পাছলৈও গোটেইকেইটা ভেকেঞ্চিতে এপ্লাই কৰিব পাৰিব বন্ধুসকল। আৰু নতুনকৈ ভেকেঞ্চি মুকলি হৈছে বন্ধুসকল। আৰু বহুত কিবা কৈ আছিল যে নতুনকৈ স্বাস্থ্যভাগৰ ফলৰ পৰা ভেকেঞ্চি মুকলি হ'ব নাই, ইতিমধ্যে ফাইনেলি নতুনকৈ ভেকেঞ্চি মুকলি হ'ল। সকলো হাততে জনাই দিম বন্ধুসকল। ভিডিঅ'টো স্কিপ নকৰি চাব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। সকলোৱে হাত জোৰ কৰি কৰিছে নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, সকলোৱে ছাপোৰ্ট কৰিব, সকলো হাত জোৰ কৰি ছাপোৰ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব বন্ধুসকল। আৰু ইয়াৰ অনলাইন এপ্লাই কৰিব লাগিব। আৰু 203টা ভেকেঞ্চি আছে বন্ধুসকল। আৰু অসমৰ যিকোনো বাসিন্দা হ'লে আপুনি এপ্লাই অনলাইন কৰিব পাৰিব, যিকোনো ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই অনলাইন কৰিব পাৰিব। ফিমেল হাততে ল'ৰা বা ছোৱালী যে সকলোৱে এপ্লাই অনলাইন কৰিব। আৰু ভেকেঞ্চি হাততে কি কি ভেকেঞ্চি আছে সকলো ইয়াতে চাব পাৰিব বন্ধুসকল। আৰু সকলো বিভাগ মিলি হাততে ভেকেঞ্চি আছে বন্ধুসকল। আৰু সকলোতকৈ বেছি ভেকেঞ্চি হাততে ৱাৰ্ড বয় হাততে সকলোতকৈ বেছি ভেকেঞ্চি আছে। আৰু আপুনি সকলোৱে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু ইয়াৰ হাততে বয়সটো সময় ইমানতে ৰৈছে 18 বছৰৰ পৰা 40 বছৰ ভিতৰত যদি আপুনি বয়সটো হৈছে তেন্তে এপ্লাই অনলাইন কৰিব পাৰিব জেনেৰেলে। আৰু আপোনাৰ হাততে যদি আপুনি হাততে 01/01/2022 চনৰ ভিতৰত যদি 18 বছৰ হৈছে, তেনে তাৰিখৰ ভিতৰত যদি 18 বছৰ হৈছে, তেনেহ'লে এপ্লাই অনলাইন কৰিব পাৰিব বন্ধুসকল। অৰ্ডাৰ হাততে ইয়াৰ এপ্লাই অনলাইন হাততে ষ্টাৰ্ট হ'ব বন্ধুসকল। আপোনাৰ হাততে 26 ডিচেম্বৰ পৰা এপ্লাই অনলাইন ষ্টাৰ্ট হ'ব। আৰু লাষ্ট ডেট হৈছে হাততে আপোনাৰ হাততে 9 জানুৱাৰী বন্ধুসকল। মোটামুটি 15 দিন সময় দিছে গেট থ্ৰী ডে গেট ফ'ৰ। আৰু এইটো গেট ফ'ৰ মই জনাইছোঁ, আৰু গেট থ্ৰী ইয়াৰ আগতে মই ভিডিঅ'ৰ জৰিয়তে জনাইছোঁ। সকলো চাব চাই আৰু ভিডিঅ'টো সকলো শ্বেয়াৰ কৰি দিব, এইটো ভিডিঅ' শ্বেয়াৰ কৰি দিব, সকলো অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ চেলাৰটো হাততে সকলো গম পায়, 12,000 পৰা 52,000 টকা হ'ব। গেট ফ'ৰ আছে 3,900 টকা বন্ধুসকল। ইয়াত হাততে 8 পাছ হ'লে আপুনি এপ্লাই অনলাইন কৰিব পাৰিব, যিকোনো ভেকেঞ্চি আপুনি 8 পাছ হ'লে এপ্লাই অনলাইন কৰিব পাৰিব। কেৱল 8 পাছ নহয়, আপুনি 10 পাছ হ'লেও আপুনি সেইবোৰ ভেকেঞ্চি এপ্লাই কৰিব পাৰিব। মুঠতে আপুনি 8 পাছৰ ওপৰত হ'লে আপুনি হাততে গোটেইকেইটা ভেকেঞ্চিত এপ্লাই কৰিব পাৰিব বন্ধুসকল, গেট ফ'ৰৰ বন্ধুসকল। কিন্তু গেট থ্ৰী বাক বাক কৈ আছে, কাৰণ কোৱালিফিকেশ্যন হিচাপত ইয়াৰ এপ্লাই ষ্টাৰ্ট ইতিমধ্যে পোৱা নাই বন্ধুসকল। 26 ডিচেম্বৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব, লাষ্ট ডেট 9 জানুৱাৰী বন্ধুসকল। আৰু সকলো ৱেবছাইটত যাই কিনে হাততে ভিজিট কৰক, www.dme.assam.gov.official ছাইটত যাই কিনে ভিজিট কৰক। নোটিছ আছে, সকলোৱে চাওক বন্ধুসকল। আৰু নতুনকৈ ভেকেঞ্চি ফাইনেলি মুকলি হৈছে, কেতিয়াও ফেক নিউজ নিদিওঁ বন্ধুসকল। সকলোৱে ছাপোৰ্ট কৰক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক অনেক অনেক বন্ধুসকল। আৰু গেট ফ'ৰৰ ফালৰ পৰা ইতিমধ্যে নতুনকৈ ভেকেঞ্চি মুকলি হৈছে, তাৰ বাবে অনেক অনেক ধন্যবাদ। সকলো হাততে অসম চৰকাৰক ধন্যবাদ দিছোঁ। আৰু সকলো হাততে প্ৰিপাৰেশ্যন কৰি থাকক। আৰু গেট ফ'ৰ পৰীক্ষাটো যিটো টেকনিকেল পৰীক্ষাটো 29 মে তাৰিখে হৈছে, আৰু গেট ফ'ৰ পৰীক্ষাটো যিটো হোৱা নাই, সেইটো পৰীক্ষা কেতিয়াও এইটো ভিডিঅ'ৰ পিছত মই জনাই দিম বন্ধুসকল। কোনো টেনশ্যন